12,000नि बायखांबाय सासे सिख्लाखौ जोंहा सासे लिडारा आं मुं लानाय नङा पार्टिबो बुंनाय नङा नङाबा बिपदआव दंना ओरैबायदि अयनाय जाखादों जाहैदों 15,000 हरबाबो साबसिन जायोमोन जालाय लिडारा सोर रेकर्डआ फैनो थांगासिनो दंना आंनि आन्दाजाव बावला इलेक्सननि सिगां सिगां ओंखारनोबो हागौ आरो जिखुनु आं बेखौ दोनथ'नानैबाबो डाइनामिक लिडार मस्ट पावारफुल प्रमद बर' बिथां सारा मा बुंनो नैबे भिडिअखौ होग्रोनिया बिनि उनाव टपिकआव फैफिनगासिनो दङ আমাৰ সংকটৰ কাৰণে দুৰ্গাদাস বড়ো ডাঙৰীয়ে কিয় চিন্তা কৰিছে তেখেতে নিজৰ কাৰণে চিন্তা কৰক আমিতো আৰু মানে সৰু ল'ৰা ছোৱালী নহয় কি আমি নিজৰ সংকটটো বুজি নাপাম বা নিজৰ ভাল বেয়াটো বুজি নাপাম সংকটটো কিহৰ কাৰণে আহিব আমাৰ নিজৰ মা দেউতাৰ কাৰণে ৰাইজৰ কাৰণে কাম কৰিবলৈ আহিছোঁ তাত কিহৰ সংকটৰ কথা আছে বিপিএফৰ দিনতে সংকট আছিলে মানুহ ঘূৰিব নোৱাৰা আছিলে বোমা ফুটিছিলে জাতিগত সংঘৰ্ষ হৈছিলে গুলি ফুটিছিলে কিডনেপ হৈছিলে সেইটো সংকট নাছিলে এতিয়াহে সংকট আছে ৰাজনীতিক সংকটটো কোনে ভয় কৰে তেখেতে ভাবিছে নেকি মৃত্যুলৈকে এমএলএ হৈ থাকিব ৰাজনীতিটো আহিব যাব কিন্তু সমাজৰ কাম কৰাৰ কাৰণে যেটো কমিটমেন্ট হেতু আমাৰ আছে এই কাৰণে 4টা বছৰত আজি শান্তি ঘূৰি আহিছে সবে নিৰাপত্তা পাইছে প্ৰত্যেকটো জনগোষ্ঠীৰ ভিজন ডকুমেন্ট বনাইছো যি জনগোষ্ঠীৰ লগত কেতিয়াবা মোৰ আলোচনাও হোৱা নাই এই জনগোষ্ঠীৰ কাৰণে ভিজন ডকুমেন্ট বনাইছো মাৰ্চ মাহত প্ৰত্যেকটো জনগোষ্ঠীৰ কাৰণে বাজেট বনাম এটো ৰাজনীতিৰ লগত লিংক নাই ভোট দিয়া নেদিয়াৰ লগত লিংক নাই বিটিআৰ অঞ্চলত স্বাধীনতাৰ পিছত আৰু আগত বসবাস কৰা জনগোষ্ঠীবিলাকৰ ভাষা সংস্কৃতি পৰিচয় অস্তিত্ব জীয়াই ৰাখাটো বৰ্তমান চৰকাৰৰ টাৰ্গেট আৰু মই নিজে এজন সংগ্ৰামী হিচাপে এই কথাখিনি বুজি পাওঁ এই কথাবিলাক দুৰ্গাদাস বড়োই বুজি নাপাব তেখেতৰ কোম্পানীয়ে বুজি নাপাব গতিকে আমাক আৰু এইটো কিবা বিপদ আহিছে কিবা আহিছে ভয় খুৱাই আৰু দুৰ্গাদাস বড়োই আৰু আমাক কি কৰিব পাৰিব জিএসপি আপোনালোকৰ লগত আছিল কিন্তু এইবাৰ মিত্ৰতা বিপিএফৰ লগত হৈছে সব জিএস অনাবৰ ভোটটো তেওঁলোকে পাম বুলি কৈছে সব ট্ৰাইবেল ভোটটো সব অলৰেডি তেখেতসকলৰ এমপি হাৰি গ'ল দুবাৰ জিকি পেলাই এইবাৰ এমপি হাৰি গ'ল হাৰি যোৱা মানে কি বুজায় এটো এসেন্ডিং অৰ্ডাৰত নাই ডিসেন্ডিং অৰ্ডাৰত মানে তলৰ ফালে গৈ আছে আজি তাৰিখত সাৰ্ভে কৰি কিমান পাৰ্সেন্ট ভোট আছে মই আজি মাইকত ক'ব বিচৰা নাই এটো বহুত বেছি ইগো হৈ পেলাই বহুত বেছি অহংকাৰী হৈ কথা কোৱা মানুহ মই নহয় কিন্তু হিচাপটো সবে জানে গণতন্ত্ৰত ৰাইজে ৰজা ৰাইজে যাক মৰম কৰিব তাকে দিব মোক যদি মৰম নকৰে মোক নেদিব হিটো আৰু মই ডাঙৰ ডাঙৰ কথা কইলি কি লাভ আছে গণতন্ত্ৰটো ৰাইজে ৰজা আপোনালোকৰ আনুষ্ঠানিক ঘোষণা কেতিয়া হ'ব কি আনুষ্ঠানিক ঘোষণা ইলেকশন যেতিয়া ডিক্লেয়াৰ দিব ইলেকশন কমিশনে তেতিয়া ঘোষণা কৰিম কিন্তু হেতু 40টা মসজিদ খেলিম বুলি কৈছে আৰু বিজেপি বহুত জনি সব মই কথাটো কম বিজেপি সৰ্বভাৰতীয় দল নিজৰ এজেন্ডাত কাম কৰিব আমি ৰিজনেল পাৰ্টি আমি নিজৰ এজেন্ডাত কাম কৰিম আমাৰ এটা সৰকাৰ আছে কেন্দ্ৰত একেলগে সৰকাৰ আছে ৰাজ্যত একেলগে সৰকাৰ আছে কাউন্সিলত একেলগে গতিকে ভিতৰীয়া কথাটো আমিহে গম পাম ইটো দুৰ্গাদাসে গম পাব না কোনে গম পাব ভিতৰীয়া কথাটো আমিহে গম পাম বিটিআৰত 3200 বুথ আছে প্ৰত্যেকটো বুথ কমিটি আমাৰ আছে 40টা সমষ্টি আছে 40টাত আমাৰ কাৰ্যকৰ্তা কাম কৰি আছে 10টা সাব ডিভিজন আছে আমাৰ কমিটি আছে 5টা ডিস্ট্ৰিক্ট আছে তাতো আমাৰ কমিটি আছে গতিকে কামটো সবৰো কৰি আছে সৰকাৰটো বনাবৰ কাৰণে আমি মিলিজুলি কৰিব লাগে অকলে অকলে কৰি সময় ক'ব ইটো বন্ধুত্বপূৰ্ণ নিৰ্বাচন হ'ব পাৰে সব এতিয়া এটো কোৱাটো টান বা ক'বও নিবিচাৰো মই নিৰ্বাচনটো লৈ পেলাই বহুত বেছি আপোনালোকে ভাবিব নালাগে এটা কথা আছে পলিটিচিয়ান থিং অফ ইলেকশন ষ্টেটসম্যান থিং অফ জেনাৰেশন গতিকে হিটো আমাক এৰি দিয়ক আপোনালোকে আমি একেলগে খেলিম না একেলগে খেলিম আজি ঘোষণা কৰিম না 4 মাহ পিছত ঘোষণা কৰিম অলপ ৰিলেক্স হৈ পেলাই আপোনালোকে কাম কৰি থাকক আজি ইয়াতে টিফিন দিছো ভাল কাম হৈছে না নাই গৰম ভাত খাব পাব যি বনাই আনে 12 ঘণ্টা গৰমে থাকিব আমাৰ বাইদেউহতৰ এটলিষ্ট বেমাৰ নহব ইটোটো ভাল কাম হৈছে তেনেকা কিছুমান আৰু ভাল কাম কৰিবলৈ দিয়ক আমাক नोंथांमोना भिडिअखौ नुबाय गोबां बुंनो हागौ नंगौना नङासै खोथायालाय थारैनो सैथो बाथ्रा 12,000 हरदों जाहैखादों 12,000ल'सो जाहैदों बोरै मोनलांग्रो दावराव जागासिनो अबाव लांखो बेबा लिडार माने पलिटिसियानानो जोंनि गेजेराव मोजांबो दं गाज्रिबो दं नाथाय बेफोर भिडिअ ओंखारोब्ला भट थुनायावहाय रायजो राजाया मा डिसिसन लागोन उनावसो मिथिगोन खिन्थु फिसा फिसौ लिडारनो आरो बुहुत गिदिर लिडार बियो दुनियानि खौराङा जोंनाव फैलाबाय थासै नालाय फट' सट' नुबाबो खायफाखौ होनोबो हाला सिरि थानांगौ जायो बिराद डेन्जार बर'नि अमासो थांलायलांबाय नै माबा माबि बुंनाय दं आं डाइरेक्टबो सोंखारि जालायनाय नामबो बेखिनि आरो
कमेन्ट होनो हागोन